I'm sorry, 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 i am sorry i am sorry i আমি যিয়েই এম এল এ মানে আমাৰ যি বিধায়ক আছে বিধায়ক যি হাতত লৈছোঁ এই কাৰ্যসূচীটো আমি যোৱা দহ দিনৰ আগতেই আমি প্ৰেছমিটৰ যোগেদি আপোনালোকৰ মিডিয়াম মাধ্যমৰ যোগেদি আমি ডুমু সমষ্টিৰ যি বিধায়ক ৰূপেশ গোৱালা আছে তেখেতক আমি কৈছিলোঁ যে আমি আহিবলগীয়া আজি অৰ্থাৎ আজি তিনি তাৰিখ দিনাখন আমি আপোনাৰ মুখামুখি হ'ম আপোনাৰ ঘৰলৈকে যাম আমি আমাৰ যি ডুমু সমষ্টিৰ যি ৰাইজ আছে ৰাইজক লগত লৈ আমি নিজেই নেতৃত্বত থাকিম নেতৃত্বত থাকি আপোনাৰ ঘৰলৈকে যাম আৰু আমাৰ যি কুৱেশ্যন আছে কুৱেশ্যন আৰু আমাৰ যি সমস্যা আছে সেই সমস্যাবিলাক সমাধান কৰিব লাগিব আৰু আমাক কুৱেশ্যনৰ উত্তৰ আপুনি দিব লাগিব তেনেকৈ কোৱাৰ স্বত্তেও তাৰপিছতো আজি কিন্তু আমি বিধায়ক মহোদয়ক ঘৰত দেখা ঘৰত পোৱা গম পোৱা নাই আমাক ৰাস্তাতে ৰখাই থৈছে আমাৰ যি পুলিচ প্ৰশাসন যে ৰখাই থৈছে আমি পুলিচ প্ৰশাসন যোগেদি আমি গম পাইছোঁ যে বিধায়ক মহোদয় ঘৰত নাই আমাৰ কথা কথাত এজন ভয়াটোৰ আমি ডুমৰা সমষ্টিৰ বিধায়ক ভূপেশ দোৱালাক ভয়াটোৰ আখ্যা দিছোঁ কাৰণ তেওঁ আমাৰ আজি ঘোষা মোহাব নোৱাৰিলে সেইটো কথা আমি পুনৰ কৈছোঁ সমষ্টিৰ যি বিধায়ক ৰূপেশ গোলা তেওঁ এজন ভয়াত বিধায়ক এনেকুৱা বিধায়ক সমষ্টিৰ যি জনাই জনসাধাৰণক প্ৰয়োজন নাই তেওঁ আমাৰ গাৰ্জেন যিহেতু তেওঁ আমাৰ গাৰ্জেন আমাৰ যদি কিবা সমস্যা থাকে আমি তেওঁৰ ওচৰলৈকে আহিম গতিকে আজি আমি আহিছিলোঁ তেওঁক কিন্তু আমি লগ পোৱা নাই আৰু ধৰক নাই বুলি আমি গম পাইছোঁ আমাৰ কথা হ'ল আমাৰ যি আই মাতৃসকলৰ মাইকাম জলুন আছে এই লোনটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এশ শতাংশ ৰেহাই দিম কৈছিলে কিন্তু ৰেহাই দিম বুলি কোৱাৰ পিছত আমি দেখা পোৱা গৈছে যে মাইক্ৰমাঞ্চটো তেখেতসকলে ৰেহাই কৰি দিব পৰা নাই তেওঁলোকে কথা দি কথা ৰাখিব পৰা নাই আমাৰ যি মুখ্যমন্ত্ৰী আছে তেওঁ এজন মিছলীয়া মুখ্যমন্ত্ৰী আমাৰ যি মাইক্ৰাঞ্চ লোন আছে এশ শাংশ ৰেহাই দিম বুলি কৈ ৰেহাই দিব পৰা নাই সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক কথাষাৰ মনত পেলাই দিবৰ কাৰণে আজি আমি ডুবা সমষ্টি বিধায়ক ৰূপেশ গড়াৰ ঘৰলৈকে আহিছোঁ আৰু ৰূপেশ গঢ়াৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী মহোদয় কথাটো পুনৰ মনত পেলাই দিবৰ কাৰণে ক'ব আহিছিলোঁ কিন্তু আমি বিধায়ক বিধায়ক মহোদয় ঘৰত লগ নাপালোঁ আমাৰ কথা হ'ল আপোনালোকৰ মিডিয়া যোগেদি আমি ক'ব বিচাৰোঁ যে আমাৰ যি আই মাতৃসকলৰ মাইক্ৰমাইনেন্সৰ লোন আছে এশ শতাংশই ৰেহাই কৰি দিব লাগে আৰু যি মাইক্ৰমাইনেন্সৰ মেনেজাৰ দালালি যি মেনেজাৰ আছে এখন ভুৱা ডকুমেণ্ট লৈ য'ত ষ্টাম্পছিল একো নাই তেনেকুৱা এখন ডকুমেণ্ট লৈ আই মাতৃসকলক ঘৰে ঘৰে গৈ এহেজাৰ দুহেজাৰ তিনি হেজাৰ এনেকৈ টকা অনা তেওঁলোকে প্ৰক্ৰিয়া কাৰ্যসূচী আৰম্ভ কৰি দিছে এই কাৰ্যসূচী অতি শীঘ্ৰেই বন্ধ কৰিব লাগে আৰু যদি এই কাৰ্যসূচী বন্ধ কৰি নিদিয়ে ইয়াৰ গত কিন্তু ভয়ংকৰ আন্দোলন হ'ব আজি আমি এই আমাৰ ডুমডুমা সমষ্টিৰ বিধায়ক ৰূপেশ গলা ডাঙৰীয়াক আমি প্ৰশ্ন কৰিবলৈ আহিছিলোঁ আইসকলৰ যি মাইক্ৰফাইনেন্সৰ ঋণ আমাৰ এই মুখ্যমন্ত্ৰীয়ে কৈছিলে পূৰ্বতে এই আইসকলৰ যি মাইক্ৰফাইন্সৰ ঋণ সম্পূৰ্ণৰূপে মাফ কৰিব কিন্তু ক'ত আজিলৈকে কিন্তু মাইক্ৰফাইন্সৰ ঋণ মাফ কৰা দেখিবলৈ পোৱা নাই আমি তেখেতক সুধিবলৈ বিচাৰিছোঁ আমাৰ এই ৰূপেশ গলাক প্ৰশ্ন কৰিবলৈ আহিছোঁ তেখেতে আমাৰ বিধানসভাৰ বিধানসভাত সঁজুলি উত্থাপন কৰিব পাৰে নে নোৱাৰে এইটো কথা এই স্মাৰ্ট মিটাৰৰ কথাটো সঁজুলি উত্থাপন কৰিব পাৰে নে নোৱাৰে তেখেত ইমান ভয়াধুৰণে বিধা বিধানসভাত তেখেতে এইটো কথা উপস্থাপন কৰিব নোৱাৰে তেখেতে আমাক প্ৰশ্ন কৰিব আজি ইয়াত আমাৰ যি আম আমাৰ খাতি খোৱা মানুহখিনিক যি মাইক্ৰ মাইক্ৰ ফানচকে আদি কৰি আমাৰ যি স্মাৰ্ট মিটাৰ যি মাধমাৰ দি আছে যি লুঠন কাৰবাৰ আৰম্ভ কৰিছে এই লুণ্ঠন কাৰবাৰ বন্ধ কৰিব লাগে যিসকল ঘৰত আমাৰ স্মাৰ্ট মিটাৰ লগোৱা স্মাৰ্ট মিটাৰ লগালে তেখেতলোকৰ ঘৰৰ পৰা স্মাৰ্ট মিটাৰ উঠাই অনা ব্যৱস্থা কৰিব লাগে স্মাৰ্ট মিটাৰ সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগে আৰু যি পূৰ্বতে যি স্মাৰ্ট মিটাৰ লগাইছিলে সেই মিটাৰটো আকৌ লগোৱা ব্যৱস্থা কৰিব লাগে আৰু যিসকলৰ স্মাৰ্ট মিটাৰৰ ফলত সৃষ্টি হোৱা বিলসমূহ এশ শতাংশ ৰেহাই দিব লাগিব তেখেতলোকে আমাৰ ইয়াত দাবী আমি তেখেতলোকে আজি প্ৰশ্ন কৰি পেলাইছোঁ আমাৰ প্ৰশ্ন উত্তৰ দিব নোৱাৰাৰ তেখেতে আজি পলৰীয়া ভাও লৈছে নেকি আমাৰ প্ৰশ্ন তেখেতলে তেখেতে নিবুকা ভাড়া লৈ থাকিলে নহ'ব আমাৰ পোনপটীয়া প্ৰশ্ন তেখেত আমি তেখেতে আমাৰ জনপ্ৰতিনিধি আমি সেই জনপ্ৰতিনিধিগৰাকীয়ে আজি প্ৰশ্ন কৰিব পেলাইছোঁ আমাৰ প্ৰশ্নৰ উত্তৰ দিবলৈ তেখেতৰ এইখন সাহস নহ'লে আমাৰ খাটি ঘৰ মানুহখিনিৰ তেখেতৰ দুখ দুখ বেদনা কি বুজি নাপায় নেকি আমাৰ খাটি ঘৰ মানুহখিনিৰ পৰা তেখেতে আমাৰ ভো ভূত অংগ কৰিবলৈ আমি বাৰম্বাৰ তেখেতে ঘৰে ঘৰে সোমাইছিলেগৈ কিন্তু বৰ্তমান তেখেতে আমাৰ এই ৰাইজে আজি জাগিছে আমাৰ আই মাতৃসকলে আহিছে তেখেতক সুধিব কাৰণে এই স্মাৰ্ট মিটাৰ আৰু আমাৰ মাইক্ৰপেঞ্চ ঋণ কেতিয়া মাফ কৰিব আৰু তেখেতক আমি ক'বলৈ বিচাৰিছোঁ আমাৰ ডুমডুমা অঞ্চলৰ এখন একদম গুৰুত্বপূৰ্ণ এখন মহাবিদ্যালয় বি ৰাঘৱ চৰকাৰে এটা সোমাই পেলাই আজিলৈকে কিন্তু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই যি নিৰ্মাণ কাৰ্য পূৰ্বতে আৰম্ভ কৰিছিলে সেয়াও কিন্তু সম্পূৰ্ণ নহ'ল মাত্ৰ পাঁচ শতাংশ কাম নোহোৱা নহ'লেই পাঁচ শতাংশ কাম নোহোৱাকৈ আজি কিন্তু তেনেকুৱা অৱস্থাতে আছে তেখেতে সেইখনৰ ব্যৱস্থা কৰিব পাৰে নে নোৱাৰে এগৰাকী ইয়াৰ স্থানীয় বিধায়ক হিচাপে তেখেতলৈ আমি প্ৰশ্ন যদি তেখেতে নোৱাৰে তেখেতৰ গাড়ী এৰিবলৈ আমি আমাৰ ৰাইজৰ ফালে আমাৰ ৰাইজৰ প্ৰশ্ন আমাৰ ৰাইজে ক'বলৈ দিছে তেখেতে যদি আমাৰ ৰাইজসকলৰ কথা যদি নেমানে ৰাইজসকলক জনপ্ৰতিনিধিভাৱে কামবিলাক কৰিবলৈ আগবাঢ়ি নাহে তেখেতৰ গাড়ী গাড়ী এৰিবলৈ আমাৰ ৰাইজসকলে কৈছে আমাৰ আই মাতৃসকলে কৈছে আমাৰ ছাত্রমুক্তি কৃষকমুক্তির দাবি নারী মুক্তির দাবি আজি রাইজ জাগিছে আজি আমার কব বিচার আমার আমি পূৰ্বতে বহুকেইটা আমি আন্দোলন আন্দোলনৰ যোগেদি গণতান্তিক আন্দোলনৰ যোগেদি আমি তেখেতলোকক আমি স্মাৰ্ট পত্ৰৰ যোগেদি অৱগত কৰাইছোঁ কিন্তু তৎ যদি আমাৰ আন্দোলনত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা দেখিবলৈ পোৱা নাই আমি অতিকে এই এই ব্যৱস্থাটো কৰক এই মাইক্ৰ ফাইনেন্সৰ ঋণ আৰু আমাৰ বি ৰাঘমবৰাণ চৰকাৰৰ আটাই মহাবিদ্যালয়খন অতিকে নিৰ্মাণ কাৰ্য আৰম্ভ কৰক আৰু লগতে এই স্মাৰ্ট মিটাৰ কাৰ্য লগোৱা কাৰোবাৰ বন্ধ কৰক হয় আমাৰ আমাৰ মহিলাসকলৰ মাইক্ৰ' ফাইনেন্সৰ ঋণৰ কাৰণে আহিছোঁ আমাৰ মহিলাসকল আজি ইমান বছৰে শাক প্ৰতিশ্ৰুতি দি আছে আমাৰ কামখিনি একো কৰি দিয়া নাই আমাক আজি ঋণ ৰেহাই লাগিবই ঋণ ৰেহাইৰ নামত বহুত ভুৱা পত্ৰ দিছে আমাৰ হাতত প্ৰমাণ আছে আমি প্ৰমাণ লৈ আহিছোঁ আৰু মাইক্ৰ' ফাইনেন্সৰ মেনেজাৰ গৈ আমাক ঘৰে ঘৰে টৰ্চাৰ কৰিছে পইচা লুটিছে এগৰাকী এগৰাকী মানুহৰ পৰা পঁয়ত্ৰিছশ চাৰি হেজাৰ পইচা এনেকুৱাকৈ ৰাতি ঋণ চিন নাইকীয়াকৈ এনেকুৱাকৈ আনিবলৈ লৈছে সেইটো কাৰণে আমি উপায় নাপায় ইয়াত আমি ধৰ্ণা দিবলৈ আহিবলগীয়া হৈছে আজি আমি ইয়াতে আহিছোঁ ৰূপেশ গোৱালা ঘৰ ঘেৰাও কৰিবলৈ আহিছিলোঁ আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিবলৈ আহিছিলোঁ আমাক ৰাস্তাতে বাধা কৰিছে